হয় অসমীয়াৰ জনপ্ৰিয় কৌতুক অভিনেতা দীপজ্যোতি কেৱট তেওঁক যাক মানুহে মানে আপোনাৰ মোহন বুলিয়ে জানে তেওঁ অসুস্থ তেওঁ দুপৰীয়া তিনিমান বজাত আজি আমাৰ হেল চি টি হস্পিটেলত এডমিট হয় ডক্টৰ চন্দনা শৰ্মাৰ তত্বত তেওঁৰ প্ৰথম ট্ৰিটমেণ্ট আৰম্ভ হয় তো অলপিছতে আমি যিখিনি ব্লাড টেষ্ট তাত গম পোৱা গ'ল যে তেওঁৰ একচুৱেলি একিউট এম আই হৈছে মাইকাৰ্ডিয়েল ইনফেকচন তো তাৰপিছত তেওঁ এনজিঅ'গ্ৰাফি কৰোৱা হয় ডক্টৰ মায়েংকা গড়ৱালে এনজিঅ'গ্ৰাফী কৰে এনজিঅ্ৰাফিত ধৰা পৰে যে তেওঁৰ দুডাল আটেৰি ব্লক এডাল এক্সোৱেলি নাইণ্টি নাইন পাৰ্চেণ্ট ব্লক আৰু এডাল ছেভেণ্টি পাৰ্চেণ্ট ন ব্লক আৰু জৰুৰীভাৱে আমি তেওঁক এনজিঅ'প্লাষ্টি কৰা হয় প্ৰাইমেৰী এনজিঅ'প্লাষ্টি কৰা হৈছে অকণমান সময় আগতে তেওঁ এনজিঅ'প্লাষ্টি সম্পূৰ্ণ হৈছে ডক্টৰে ছাকচেছফুলিয়ে সম্পূৰ্ণ কৰিছে তথাপিও আনাদান আঠচল্লিছ ঘণ্টা তেওঁৰ কাৰণে এক্সোৱেলি সংকটজনক আঠচল্লিছ ঘণ্টা পিছত আমি পুনৰ আপোনাকক আপডেট দিম যে তেওঁৰ কি হৈ আছে আপডেট বৰ্তমান তেওঁ আই চি ইউত ৰখা হৈছে তেওঁ নগাঁও ঘৰত আছিলে নেকি তেওঁৰ নগাঁও ঘৰত আছিলে ৰাতিপুৱা তেওঁ অকণ হাতৰ বিষ অনুভৱ কৰে হাতৰ বিষ অনুভৱ কৰে তেওঁ ফোন কৰে সেইমতে মই তেওঁক মাতি লৈ আহে অহাৰ পিছতে তেওঁ এক্সোৱেলি এইখিনি ধৰা পৰিছে তেওঁ মানে হয় নাই বৰ্তমানতো সঁহাৰি জনাইছে তথাপিও আঠচল্লিছ ঘণ্টালৈকে সংকটজনক অৱস্থাত আছে যিহেতু আইচুটিয়ে আছে তেওঁ কেইদিন তেওঁ ডক্টৰৰ যিটো পৰামৰ্শ ডক্টৰৰ পৰামৰ্শ মতে তেওঁতো অলপ দিন ধৰক হস্পিটেলত থাকিব লাগিব বা তেওঁ খুব বিশ্ৰামৰ প্ৰয়োজন যিহেতু তেওঁলোকে এটা বিজি শ্বিডিউলত চলে তেওঁলোকৰ কোনো বিশ্ৰাম নহয় বা তেওঁলোকৰ খোৱাৰ শ্বিডিউলটো ঠিক নহয় গতিকে এতিয়াৰ পৰা তেওঁ সেইখিনি মানিব লাগিব আৰু যিখিনি ডক্টৰৰ পৰামৰ্শ থাকে সেইখিনি মানি তেওঁ অলপ দিন হয়তো ৰেষ্টৰ প্ৰয়োজন হ'ব অসমীয়াৰ জনপ্ৰিয় কৌতুক অভিনেতা দীপজ্যোতি কেৱট তেওঁক যাক মানুহে মানে আপোনাৰ মোহন বুলিয়ে জানে তেওঁ অসুস্থ তেওঁ দুপৰীয়া তিনিমান বজাত আজি আমাৰ হেল চি টি হস্পিটেলত এডমিট হয় ডক্টৰ চন্দনা শৰ্মাৰ তত্বাৱধানত তেওঁৰ প্ৰথম ট্ৰিটমেণ্ট আৰম্ভ হয় ত' অলপ পিছতে আমি যিখিনি ব্লাড টেষ্ট তাত গম পোৱা গ'ল যে তেওঁৰ এক্সোৱেলি একিউট এম আই হৈছে মাইকাৰিয়েল ইনফেকশ্যন তো তাৰপিছত তেওঁ এনজিঅ'গ্ৰাফী কৰোৱা হয় ডক্টৰ মহেংকা গড়লে এনজিঅ'গ্ৰাফী কৰে এনজিঅ'গ্ৰাফিত ধৰা পৰে যে তেওঁৰ দুডাল আটেৰি ব্লক এডাল এক্সোৱেলি নাইণ্টি নাইন পাৰ্চেণ্ট ব্লক আৰু এডাল ছেভেণ্টি পাৰ্চেণ্টমান ব্লক আৰু জৰুৰীভাৱে আমি তেওঁক এনজিঅ'প্লাষ্টি কৰা হয় প্ৰাইমেৰী এনজিঅ'প্লাষ্টি কৰা হৈছে অকণমান সময় আগতে তেওঁৰ এনজিঅ'প্লাষ্টি সম্পূৰ্ণ হৈছে ডক্টৰে ছাকচেছফুলিয়ে সম্পূৰ্ণ কৰিছে তথাপিও আনাদান আঠচল্লিছ ঘণ্টা তেওঁৰ কাৰণে এক্সোৱেলি সংকটজনক আঠচল্লিছ ঘণ্টাৰ পিছত আমি পুনৰ আপোনাকক আপডেট দিম যে তেওঁৰ কি হৈ আছে আপডেট বৰ্তমান তেওঁ আই চি ইউত ৰখা হৈছে তেওঁ নগাঁও ঘৰত আছিলে নেকি তেওঁৰ নগাঁও ঘৰত আছিলে ৰাতিপুৱা তেওঁ অকণ হাতৰ বিষ অনুভৱ কৰে হাতৰ বিষ অনুভৱ কৰে তেওঁ ফোন কৰে সেইমতে মই তেওঁক মাতি লৈ আহে অহাৰ পিছতে তেওঁ এক্সোৱেলি এইখিনি ধৰা পৰিছে তেওঁ মানে বৰ্তমানতো সঁহাৰি জনাইছে তথাপিও আঠচল্লিছ ঘণ্টালৈকে সংকটজনক অৱস্থাত আছে যিহেতু আই চি টি আছে তেওঁ কেইদিন তেওঁ ডক্টৰৰ যিটো পৰামৰ্শ ডক্টৰৰ পৰামৰ্শ মতে তেওঁটো অলপ দিন ধৰক হস্পিটেলত থাকিব লাগিব বা তেওঁ খুব বিশ্ৰামৰ প্ৰয়োজন যিহেতু তেওঁলোকে এটা বিজি শ্বিডিউলত চলে তেওঁলোকৰ কোনো বিশ্ৰাম নহয় বা তেওঁলোকৰ খোৱাৰ শ্বিডিউলটো ঠিক নহয় গতিকে এতিয়াৰ পৰা তেওঁ সেইখিনি মানিব লাগিব আৰু যিখিনি ডক্টৰৰ পৰামৰ্শ থাকে সেইখিনি মানিয়ে তেওঁ অলপ দিন হয়তো ৰেষ্টৰ প্ৰয়োজন হ'ব